জানো, মানে জানো, জানা পেহি পলদাই শেষ মুহূৰ্তত, মানে শেষ মুহূৰ্তত হ'ব পাৰে, কিবা কলি কলি বুলি ক'বলৈ বেহুচে গৈছিলে। মামাৰ তেওঁ ক'ত? অঁ, দেদাই কথাটো সিমানটো শুনি আহিছে, আমাৰ বিচাৰি গৈছে। শুনচোন, মই পলাই যাওঁ নেকি? নাই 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 নাই, সেইটো কাম নকৰিবা। মই কৈছিলো ন মজা লাগিব বুলি, মজা লাগিছেনে? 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 মজাৰে মজা। এই মই জানিছিলো নহয়।